হেল্ল' গাইজ ট্ৰুপছ ব্লকৰ আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক সকলোলৈকে স্বাগতম জনাইছোঁ ত' আশা কৰোঁ সকলোৱে ভালে কুশলে আছে চ' আজি মই ঘৰতে আছোঁ ক'তো যোৱা নাই ত' আজি মই ঘৰতে এডাল বৃক্ষ ৰোপণ কৰিম তুলসীৰ গছ লগতে মই এটা প্ৰডাক্টৰ বিষয়েও ক'ম আপোনালোকক ত' আপোনালোকে ভিডিঅ'টো নিশ্চয় শেষলৈকে চাব লগতে প্ৰডাক্টটো টাটাৰ প্ৰডাক্ট হয় ত' টাটা বুলি ক'লে আপোনালোকেতো সকলোৱে জানেই ত' মই আগতেও এটা ভিডিঅ' বনাইছিলোঁ টাটাৰ যদি চোৱা নাই আপোনালোকে চাব আৰু মই সেই ভিডিঅ'ৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম ত' এতিয়া মই ফাৰ্ষ্ট টাইম কাম আৰম্ভ কৰোঁ তুলসীডাল তুলি আনো তাৰপিছত মই দেখুৱাই আছোঁ আজি আপোনালোকক সকলোবোৰ লগতে মোৰ চেনেলটো আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো ব'লক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া মই তুলসী গছডাল উঠাই আছোঁ এতিয়া মই তুলসীৰ গছডাল তুলি অনা হৈ গ'ল এতিয়া মই কি কি লৈছো আপোনালোকক দেখুৱাম লগতে প্ৰডাক্টটোৰ বিষয়েও কৈ আছো ত' চাই লওকচোন আপোনালোকে মই কি কি লৈছো এইডাল তুলসীৰ গছ চাই লওক আপোনালোকে এইটো মাটি আৰু এইটো হৈছে এই সাৰটো জিঅ'গ্ৰীণ আৰু এইটো হৈছে বাকেট ফুল ৰুবলৈ ত' এতিয়া কি কয় কামটো আৰম্ভ কৰোঁ নহ'লে ত' চাই থাকক আপোনালোকে ভিডিঅ'টো ত ফাৰ্ষ্ট টাইম মই বাকেটটো তলৰ পিনে অলপ ফুটা কৰি লওঁ ত' বাকেটটো মই ফুটা কৰি ল'লোঁ যিহেতু পানী দিলে যাতে তলৰ পিনে ওলাই যায় সেইকাৰণে ফুটা কৰি ল'লোঁ তো এতিয়া কাম আৰম্ভ কৰি আছোঁ ফাৰ্ষ্ট টাইম মই মাতি দিওঁ এইখন কিয় কাৰ ওপৰত পাৰি লৈছোঁ জানেনে আপোনালোকে তো মায়ে লেতেৰা হ'লে মায়ে গালি দিব সেইকাৰণে পাৰি লৈছোঁ তো মাতি দিলোঁ তো এতিয়া আকৌ মই খাৰ দিম এতিয়া মাটিহাৰ দুটা মই মিক্স কৰাই আছো মিক্স কৰা হৈ গ'ল এতিয়া মই ইয়াতে দি আছো পাকেটৰ ভিতৰত মাটিটো কমপ্লিট হৈ গ'ল দিয়া এতিয়া মই দাখনেৰে অলপ মাজত পিনে এনেকৈ দিম যাতে শিপাটো তলৰ পিনে মই দিব পাৰোঁ ভালদৰে তো এতিয়া মই তুলসীৰ গছডাল ৰুম তুলসীৰ গছডাল দুৱামৰ হৈ গ'ল এতিয়া মই ইয়াতে পানী দিম তাৰপিছত মই ছাইডত ৰাখি দিম এতিয়া মই তুলসী গছত পানী দিওঁ পানী দিলোঁ এতিয়া পানী দিয়া হৈ গ'ল এতিয়া মই ছাইডত ৰাখি দিম আগতে ৰুইছোঁ এইবিলাক তুলসী মাহ চাই লওক আপোনালোকে এতিয়া এইডাল চাইডত বাগিচা আমাৰ বাগিচাৰ মাজত ৰাখি দিম এতিয়া মই তুলসীৰ গছডাল ৰোৱা কমপ্লিট হৈ গ'ল তো এতিয়া মই আপোনালোকক সেই প্ৰডাক্টটোৰ বিষয়ে ক'ম জিঅ' গ্ৰীণ ত' ফাৰ্ষ্ট টাইম আপোনালোকে প্ৰডাক্টটো চাই লওক তাৰপিছত মই কৈ আছো আৰু বাকীখিনি প্ৰডাক্টটো কি কি কাম কৰে এইটোৱে প্ৰডাক্ট জিঅ'গ্ৰীণ এই টাটা প্ৰডাক্ট এতিয়া মই আপোনালোকক জিঅ'গ্ৰীণৰ উপকাৰিতাৰ বিষয়ে কৈ আছোঁ তো আপোনালোকে কিছুমান গছ দেখিছে পাতবিলাক মৰহি যায় কিয় মৰহি যায় গছডালক যিমানখিনি খাদ্য লাগে সিমানখিনি খাদ্য দিব নোৱাৰে কাৰণ মাটিখিনি যেতিয়া সাৰুৱা নহ'ব তেতিয়া খাদ্যটো ক'ৰ পৰা দিব এই প্ৰডাক্টটো ব্যৱহাৰ কৰিলে মানে গছডাল সেউজীয়া কৰি ৰাখে আৰু তাক যিমানখিনি খাদ্যৰ প্ৰয়োজন সিমানখিনি খাদ্য দিব পাৰে তো আপোনালোকে এই প্ৰডাক্টটো ব্যৱহাৰ কৰক বহুত ভাল প্ৰডাক্ট হয় আৰু এই প্ৰডাক্টটো টাটাৰ প্ৰডাক্ট আৰু আপোনালোকে সকলোৱে জানে টাটা প্ৰডাক্টটো টাটা মানে কিমান ডাঙৰ এটা ব্ৰেণ্ড আমাৰ ভাৰতবৰ্ষত ত' আপোনালোকে এই প্ৰডাক্টটো ব্যৱহাৰ কৰক বহুত ভাল প্ৰডাক্ট হয় ত' মইতো প্ৰায় ব্যৱহাৰ কৰি আছোঁৱেই বাকী মই গছ গছনি কিবা ৰুলে ঘৰত এই প্ৰডাক্টটো ব্যৱহাৰ কৰোঁ ত' এই প্ৰডাক্টটো আপোনালোকে দোকানত পাই যাব তো প্ৰায় এই প্ৰডাক্টটো পঞ্চাছ কেজিৰ বস্তাত আহে ত' আপোনালোকে ব্যৱহাৰ কৰক আৰু দোকানত যায় এগ্ৰিকালচাৰৰ দোকানত যায় আপোনালোকে সুধিলে এই প্ৰডাক্টটো পাই যাব ত' জিঅ'গ্ৰীণ বুলি ক'ব জিঅ'গ্ৰীণ বুলি ক'লে দি দিব হয়তো কিছুমান দোকানত খোলা কৰি বিক্ৰী কৰে আৰু কিছুমান দোকানত খোলা কৰি বিক্ৰী নকৰেও তো মই সেইটো নাজানো বাৰু আপোনালোকে যাক এগ্ৰিকালচাৰৰ দোকানত যায় এই প্ৰডাক্টটোৰ বিষয়ে সোধক নিশ্চয় আপোনালোকক ক'ব ত' আজিৰ ভিডিঅ'টো ইমানেই আছিল ত' নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাম বাৰু ত' টাটা বাই বাই